নমস্কাৰ ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো কাৰণ ইমৰান খানৰ ভৱিষ্যত কি হ'ব অসমৰ জনতা বা ভাৰতবৰ্ষৰ যিসকল জনতা আছে সেইসকলৰ বাবেও অত্যন্ত গুৰুত্বপূৰ্ণ এই খবৰ কাৰণ যিসকলে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ কথা জানিব বিচাৰে সেইসকলৰ বাবে পাকিস্তানৰ ইমৰান খানৰ যি খবৰ এই খবৰ অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ ইমৰান খানৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱৰ সিদ্ধান্ত কি হ'ব অনাস্থা প্ৰস্তাৱ ইতিমধ্যে দিয়া হৈছিল কিন্তু এটা কথা আমি এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছোঁ পাকিস্তানৰ যি সংসদ আছে সেই সংসদৰ অধিৱেশন সোমবাৰলৈকে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গতিকে সোমবাৰেহে নিশ্চিত হ'ব ইমৰান খানৰ ভৱিষ্যত কি হ'ব এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰটো সোমবাৰলৈ নিশ্চিত হ'ব ইমৰান খানৰ ৰাজনৈতিক ভৱিষ্যতৰ কথা সোমবাৰলৈ স্থগিত ৰখা হৈছে পাকিস্তানৰ সংসদৰ অধিৱেশন ইমৰান খানৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱৰ পূৰ্বে এই সিদ্ধান্ত বিৰোধীয়ে অনাস্থা প্ৰস্তাৱ উত্থাপন কৰাৰ পূৰ্বে এই ঘোষণা সম্ভাৱনা আছে যে অনাস্থা প্ৰস্তাৱ উত্থাপন কৰিব কিন্তু তাৰ পূৰ্বেই স্থগিত ৰখা হৈছে 28 মাৰ্চলৈ স্থগিত ৰাখিলে অধিৱেশন বিৰোধীৰ অনাস্থা প্ৰস্তাৱৰ ভোটত ইমৰান চৰকাৰৰ পতনৰ সন্দেহ হৈছিল প্ৰাক্তন ৰাষ্ট্ৰপতি ৰফিক তাৰাৰৰ মৃত্যুৰ বাবে স্থগিত ৰখাৰ কাৰণ দেখুৱালে অধ্যক্ষই এই সিদ্ধান্ত লোৱাৰ পাছতে সমালোচনাৰ সন্মুখীন হৈছে অধ্যক্ষ আছাদ কাইজাৰ অধ্যক্ষৰ বিৰুদ্ধে ইমৰান খানৰ পক্ষ লোৱাৰ অভিযোগ উত্থাপন বিৰোধীৰ বিৰোধীৰ ভোটত পৰাজিত হোৱাৰ সম্ভাৱনা অধিক আছিল ইমৰান খানৰ শুকুৰবাৰে সদনত বিৰোধী সদস্যসকলৰ উপস্থিতিৰ যথেষ্ট আছিল আৰু এই মুহূৰ্তত আমি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ অত্যন্ত গুৰুত্বপূৰ্ণ এটা খবৰ এই মুহূৰ্তত লৈ আহিছোঁ দৰ্শকসকলৰ জ্ঞাতাৰ্থে যে সোমবাৰলৈকে স্থগিত ৰখা হৈছে পাকিস্তানৰ সংসদৰ অধিৱেশন কি হ'ব ইমৰান খানৰ ৰাজনৈতিক ভৱিষ্যত ইমৰান খানৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰা বা উত্থাপন কৰাৰ পূৰ্বে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইতিমধ্যে সম্ভাৱনা আছে প্ৰকট আছে সম্ভাৱনা কিন্তু সেই সময়ছোৱাতেই আন এটা প্ৰসংগ উনুকিয়াই অধ্যক্ষই সদন স্থগিত ৰাখিছে অহা সোমবাৰলৈকে গতিকে সোমবাৰৰ পিছতহে নিৰ্ধাৰণ কৰা হ'ব যে ইমৰান খানৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব বিৰোধীৰ অনাস্থা প্ৰস্তাৱৰ ভোটত ইমৰান চৰকাৰৰ পতনৰ সন্দেহ হৈছিল প্ৰাক্তন ৰাষ্ট্ৰপতি ৰফিক তাৰাৰৰ মৃত্যুৰ বাবে স্থগিত ৰখাৰ কাৰণ দেখুৱাইছে অধ্যক্ষই প্ৰাক্তন ৰাষ্ট্ৰপতি ৰফিক তাৰাৰৰ মৃত্যুৰ বাবে স্থগিত ৰখাৰ কাৰণ দেখুৱালে অধ্যক্ষই আৰু এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে আচলতে সমালোচনাৰ সন্মুখীনো হৈছে অধ্যক্ষগৰাকী অৱশ্যে একাংশই ক'ব বিচাৰিছে যে অধ্যক্ষই ইমৰান চৰকাৰৰ হৈ পক্ষ গ্ৰহণ কৰিছে কাৰণ বিৰোধীৰ ভোটত পতন হোৱাৰ সম্ভাৱনা আছিল গতিকে শুকুৰবাৰে সদনত বিৰোধী সদস্যসকল বেছিভাগেই উপস্থিত আছে তৎসত্ত্বেও সদন যিহেতু স্থগিত ৰখা হৈছে গতিকে সন্দেহ উপজাতো স্বাভাৱিক আমি পুনৰবাৰ জনাইছোঁ ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে সেই বিশেষ খবৰটো ইমৰান খানৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱৰ পূৰ্বে এই সিদ্ধান্ত